যোৱা কেইব এবছৰ দুবছৰ আগতে সাব ইন্সপেক্টৰ পৰীক্ষা পাতোতে হোৱা খেলি মেলিৰ কথা বতৰাই আমাৰ মনত কৰবাত নহয় কৰবাত ক্ৰিয়া কৰি আছিলে যে শিক্ষকৰ পিছত এইবাৰ পুলিচৰ নিযুক্তি আমি নিকা কৰিব লাগে কাৰণ অসম চৰকাৰত আটাইতকৈ বেছি নিযুক্তি হয় শিক্ষা আৰু আৰক্ষী বিভাগত তাক বাদ দি স্বাস্থ্য বিভাগ আৰক্ষী বিভাগ শিক্ষা বিভাগ এই তিনিটাই হৈছে আটাইতকৈ নিযুক্তি পাব পৰা বিভাগ কিন্তু স্বাস্থ্য বিভাগত নিযুক্তি পাবৰ কাৰণে ডক্টৰ হ'ব লাগে নাৰ্ছ হ'ব লাগে টেকনিকেল কোৱালিফিকেশ্যন লাগে কিন্তু জেনেৰেল ল'ৰা ছোৱালীৰ কাৰণে নিযুক্তি পোৱা ৰাস্তাই হৈছে শিক্ষা আৰু আৰক্ষী বিভাগ আমি সংকল্প লৈছিলোঁ যে আৰক্ষীৰ নিযুক্তিও মা গংগাৰ সাক্ষাৎ হ'ব লাগিব আৰু মা গংগাৰ দৰে আৰক্ষীৰ নিযুক্তিও পবিত্ৰ আৰু নিকা হ'ব লাগিব প্ৰথমবাৰৰ বাবে আমি 2014 মেত আমি যেতিয়া নিযুক্তি দিছিলোঁ তাৰ আৰম্ভণি আছিল যে আৰক্ষী নিযুক্তি প্ৰক্ৰিয়া নিকা হ'ব আজি দ্বিতীয়বাৰৰ বাবে আৰক্ষীৰ নিযুক্তি পত্ৰ নিকা হ'ল তৃতীয়বাৰ আৰু ইয়াক কোনেও কলংকময় কৰিব সাহস কৰিব নোৱাৰে কাৰণ দুটা নিযুক্তিৰ প্ৰক্ৰিয়াই আৰক্ষী বিভাগলৈ গংগা নমাই আনিলে ইয়াত আৰু এতিয়া কোনেও নিযুক্তি আৰু ভৱিষ্যতে কেতিয়াও কলংক কৰিব নোৱাৰে ই আজি প্ৰমাণ হৈ গ'ল।